এ বঢ়িয়া তো অসমৰ চাৰিওফালে এতিয়া খেতিৰ বতৰ আৰু সেইকাৰণে আমি ট্ৰেক্টৰ লৈ আহিছো ইয়াতে হাল মাৰিছো খেতি কৰিম ৰুৱা ৰুম সকলো কৰিম কিন্তু হঠাৎ এজাক বৰষুণে আহি চব চেছ কৰি দিলে আৰু এইখন পথাৰত বিঘাই বিঘাই খেতি কৰা ৰুৱাবোৰ এতিয়া এই পানীৰ তলত ইয়াত যিমানবোৰ দেখিছে 3.5 বিঘা মান মাটি 3.5 বিঘা মাটিত ভুই ৰুইছিল আৰু এই ভুই পানীৰ তলত আৰু এইখন এতিয়া দাঙি আছে তো দাঙি চাম মানে ভিতৰত কি আছে লাহে লাহে আৰু দিম কিন্তু প্ৰথমৰ পৰা ভিডিঅ'টো আৰম্ভ কৰো লেটস গো আৰু আগতে গৰুৰে হাল বাইছিলে মই থাকে নাঙল থাকে তেনেকুৱা আৰু আজিকালি মানে মেচিন মানে ট্ৰেক্টৰতে সববিলাক মানে হৈ যায় না তো ইয়াতে যিমান দেখিছে চাৰিওফালে একেবাৰে মানে মাৰা হ'ল আৰু মানে হাল মাৰা হ'ল তো লাষ্টত চাপা আৰু ইফালে খেতি বতৰ না ইফালে দাদি ভাল না খবৰ আজি কেই বিঘা মাৰলি মানে ৰাতিপুৱাৰ পৰা 20 বিঘা কি কোৱা নপৰলিহে ৰক্ষা একেদিন ক'ব গ'লে যাৰ যাৰ ঘৰত খেতি কৰে বা ৰুৱা ৰুৱে বিশেষকৈ গাঁও অঞ্চলৰ প্ৰত্যেক ঘৰত এক আনন্দ উৎসৱমুখৰ পৰিৱেশ দেখিবলৈ পোৱা যায় কাৰণ এইখিনি সময়তেই পথাৰত ব্যস্ত হৈ পৰে প্ৰতিখন পৰিয়াল আৰু এই গাঁওখনত মানে প্ৰত্যেকৰ ঘৰে ঘৰে মানে ইফালে মানে ৰুৱা ৰুই আছে প্ৰত্যেকৰ ঘৰত অলপ হ'লেও মানে খেতি কৰে আৰু ইফালে যে আছে খুৰা খুৰী মাহঁতৰ মানে এইখিনি মানে অলপমান বেছি নহয় সেইকাৰণে নিজে ৰুইছে আৰু ইয়াতে এই খুৰা ৰুৱনীৰ ভাড়া কিমান ইফালে 450 ইফালে বোলে 450 আৰু আপোনালোকৰ ফালে কিমান জনাব আৰু যিমান চাই নহয় চাৰিওফালে মানে আজি দিনটোত মানে কি বা হৈছে নাজানো চবে মানে ৰুৱা ৰুই আছে আজি চবতে সেইফালে দেখিছেনে তো চাৰিওফালে বহি আছে আৰু ইফালে খুৰা আছে আৰু খুৰাই যে স্পীডত ৰুই আছে না আৰু খুৰাই অলপমান শিকাব আমাক খুৰা তেওঁ অলপমান শিকাই দিয়াচোন কেনেকৈ ৰুৱা সেনেকৈ নহয় অলপ ভালকৈ দেখাই দি এনেকৈ 3-4ডাল ৰুবা ৰুই কিনে এনেকৈ হেঁচি দিলে হৈ গ'ল ধৰি এনেকৈ দিব লাগে বঢ়িয়া কি ধান এই ৰঞ্জিত কেই বিঘা এই 1 বিঘা কি কোৱা ৰাতিপুৱা কেইটাৰ পৰা ৰুই আছা ৰাতিপুৱা 7টাৰ পৰা আজি দিনটো ভাল না আজি ভাল ৰ'দটো বেছি নাই ৰুবা মজা হৈছে বঢ়িয়া আৰু ইফালে অলপমান ৰুলো এতিয়া আগবাঢ়ি যাই আছো কিমান ৰুইছে মানে আজি দিনটোত মানে তাকে চাবলৈ গৈ আছো আছে আৰু ইফালে লাজ কৰে বোলে দে নেদেখুৱাও দে আগফালে যাম আগফালে আৰু গছডাল আছে ইয়াতে চাহটো মানে জিৰণি ল'ব পাৰে ইয়াতে খানা চানা খাব পাৰে আৰু লোকুহঁতৰো মানে ভুই ৰুৱে ক'ত ৰুৱে তোহাৰ কোনফালে সিফালে তো বতৰটো মানে বেয়া কৰিছে আৰু ইফালে আছে ভাগিন কেতিয়া আহিছা মই শুক্ৰবাৰ আৰু আমি এতিয়া ভুই ৰুবলৈ আহিছো মানে ৰুৱা ৰুবলৈ আহিছো আৰু ইফালে আছে ভাগিন চলো আৰু ইয়াতে এটা মন্দিৰো আছে এইটো হ'ল কেতেকীবাৰীৰ বাবা থান বুঢ়া ঠাকুৰ বাবাৰ থান আৰু কেনেকুৱা লাগিছে চাওক অলপমান পৰিৱেশটো আৰু কথা নাই বতৰ নাই এজাক বিৰাট ডাঙৰ বৰষুণ আহি গ'ল আৰু এই বৰষুণৰ ফলত ইমান পানী জমা হৈছে নহয় তো চাৰিওফালে মানে সেই যিমানবিলাক ৰুৱা ৰুইছিল চব তলত গ'ল মানে বানপানীত আমাৰ মানে আগতে ৰুইছিলোঁ মই মাটি 2 বিঘামান ৰুলোঁ আধা 1.5 বিঘামান ৰুব থাকে কিন্তু পানী অকস্মাত অহাৰ কাৰণে তাত মানে আমি ৰুব নোৱাৰিলোঁ বিধানবিলাক আমাৰ মানে এনেই পচি উৰি নষ্ট হৈ যাব মোটামুটি মোৰ 3.5 বিঘা মাটি আছিল আৰু অসমৰ বহুতো মাটি আছিল বহুতৰে বেলেগ মাটি মইতো নাজানো কাৰ কিমান মাটি কিন্তু মই নিজৰখিনি জানো আৰু সেইফালে যে দেখিছে তো খুৰাহঁতৰ মানে এইবিলাক মানে 3 বিঘামান আছিলে না খুৰা 3 বিঘামান খুৰাসকলৰ আছিল মানে খুৰাহঁতৰ আছিল আৰু বেলেগৰ আছিল তো ইয়াতে ৰুইছিলে ভুই আৰু চাৰিওফালে একদম বানপানী মানে পানী উঠি গ'ল এতিয়া পানীৰ তলত তুলি থৈছিলোঁ অলপ আগত মোটামুটি 3 ঘণ্টা আগত মই পানী ৰ'দ আছিলে আৰু এইবাৰ মোটামুটি 3-3:30 বজাৰ পৰা এইবাৰ আৰু বৰষুণ আৰম্ভ হৈছে এইবাৰ কিমান দিন পৰে মইতো নাজানো আৰু এইবিলাক বিঘা মানে এনেকৈ থৈ দিছিল কিমান দিন হ'ল এনেকৈ থোৱা মোটামুটি আজি 4-5 দিনৰ বেছি হৈ গ'ল এইটো বেয়া হৈ যাব না বেয়া হৈ যাব এইটো নাই আৰু কাম নাই আৰু এইটো গুচি গৈছে আৰু ইয়াৰ এইটো নষ্ট হৈ গৈছে মাজত পচি গৈছে এইটো নষ্ট হৈ গৈছে আৰু যিমান পানী হৈছে ইয়াতে মানে পানীখিনি গট বন্ধি আছে মানে পুখুৰীৰ নিচিনা টাইপ মানে ওলি যোৱাৰ মানে সুবিধা নাই নেকি আগত কিবা নাই ৰাস্তা নাই কিবা ওলাই যোৱা ৰাস্তা আছে কিন্তু সিফালে আমাৰ মাটিটো হ'ল তলত সিফালৰ ৰাস্তাটোৰ মেইন PWৰ পৰা ওপৰত সিফালৰ ৰাস্তাটো দক্ষিণ চাইডৰ আৰু আমাৰ উত্তৰ চাইডৰ ৰাস্তাটো মাটিখিনি হ'ল তলত সেইকাৰণে পানী যোৱাত অলপ অসুবিধা আৰু অলপমান পানী পৰলে মানে এই পানীটো ৰৈ যায় নালা নাই আমাৰ ইফালে যিখিনি এতেই শুকাব লাগিব বতৰৰ লগত আৰু এইখিনি যদি খেতিখিনি যদি নষ্ট হৈ যায় তো বহুত আচলতে লোকচানৰ সন্মুখীন হ'বলগীয়া হয় তথাপিও মানে বহুত বেয়া লাগে কাৰণ ইমান কষ্টৰ ফলত কষ্ট কৰি এইখিনি মানে কৰা হয় আৰু খেতি কৰা হয় তাৰ বিনিময়ত যদি এইখিনি লাভ নহয় তো বিৰাট বেয়া লাগে এই শনিবাৰৰ পৰা ৰুইছিলোঁ কিন্তু পানীটো অকস্মাত বৰষুণ হৈ যোৱাৰ ফলত এই ডুবি গ'ল তাৰ ফলত আৰু এইবাৰ বতৰ হ'লে ভাল হ'ল কিন্তু এতিয়াতো বতৰটো আৰু দেখি যায় কেনে হৈছে এইফালে লাগে ক'লা কৰি আহিছে আৰু যদি আজি বৰষুণ দিয়ে আৰু খেতিৰ আশা নাই কেইবিঘা আছিল এতিয়া মোৰ বেছি নহয় মোটামুটি 3.5 বিঘামান মাটি 3.5 বিঘা মাটিত ভুই ৰুইছিল আৰু এই ভুই পানীৰ তলত আৰু বতৰটো সঁচাই পাগলাই হৈছে এই ৰ'দ দিব এই বৰষুণ দিব এই ৰ'দ দিব এই বৰষুণ দিব এতিয়া যাব লাগে এই দেখিছেনে বা কিমান একদম আন্ধাৰ কৰি আহিছে চেছ
আৰু বতৰটো ইমানেই ভাল অলপ আগতে বৰষুণ আহি গ'ল ধুমুহা আহি গ'ল আৰু এতিয়া মানে কি ধুনীয়া চাওক আৰু পানী অলপমান হ'ল না তো এতিয়া মানে হালখিনি মাৰি মানে বেছি ভাল হৈছে আৰু আজিকালি যিহেতু ট্ৰেক্টৰতে হাল বোৱা হয় কিন্তু তাৰ এটা কথা কৈ আছোঁ এই যে দেখিছে এই মেচিনটো যে দেখিছে মানে মেচিন বুলিয়ে ক'লোঁ এইটো আগতে নাছিল আগতে আছিল কিবা ডিছ টাইপৰ বস্তু আৰু এইখন এতিয়া দাঙি আছে তো দাঙি চাম মানে ভিতৰত কি আছে লাহে লাহে আৰু খুৰাহঁতে ধুনীয়াকৈ আনিছে আৰু তো বেছি টাইম নালাগে আৰু সন্ধিয়াৰ আগে আগে এইখিনি কমপ্লিট কৰা হ'ব মানে ৰোৱাখিনি দে আৰু এই জীৱন এই কি চবতে দিম আৰু এনেকৈ হাঁহি ফূৰ্তিৰ মাজেৰে আমি ৰোৱা ৰুলো আৰু কেনেকৈ ৰোৱা ৰুলো সেইটো ভিডিঅ'ৰ মাজেৰে মাধ্যমেৰে আপোনালোকৰ মাজলৈ আগবঢ়ালো আৰু ভিডিঅ'টো যদি অলপ হ'লেও যদি চাই ভাল পায় তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি ফেচবুকত চাই আছে ফ'ল' কৰিবলৈ নাপাহৰিব আৰু ইউটিউবত যদি চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটি আৰু এয়া আছিল আজিৰ ভিডিঅ'টো তো পুনৰ এটা ভিডিঅ'ৰ এতিয়া লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ বাই।